মানে আসলতে এনেকুৱা আজি ৰাতিপুৱা ঠিক 5:55 মানত আমি এটা খবৰ পালোঁ যে আমাৰ চিপাঝাৰ থানাৰ অন্তৰ্গত বদলগুৰি এই যিটো চাৰিআলি তাৰ ওচৰতে আমাৰ যিটো নেশ্যনেল হাইৱে ইয়াতে এটা এক্সিডেণ্ট হৈছে আৰু এনেকুৱা আছিলে ঘটনাটো যে আমাৰ মংগলদৈ ছাইডৰ পৰা এখন ট্ৰাক মালবাহী ট্ৰাক আহি আছিলে আৰু চিপাঝাৰ ছাইডৰ পৰা এখন ডাম্পাৰ গাড়ী শিলৰ ডাম্পাৰ গাড়ী এখন আহি আছিলে আৰু তেওঁলোক এই দুইখন গাড়ীৰ মুখামুখিভাৱে সংঘৰ্ষ হয় মানে মুখামুখিভাৱে লাগি যায় আৰু দেখা যায় আমি যিখিনি আমি ইনভেষ্টিগেশ্যন কৰি দেখিলোঁ ইয়াত দেখা যায় যে আমাৰ যিখন ট্ৰাক ট্ৰাকৰ নম্বৰ আছিল AS12AC2572 এই ট্ৰাকখনৰে আমি এতিয়ালৈকে আমাৰ যিটো ডিষ্ট্ৰিগেশ্যন হৈছে এই ট্ৰাকখনৰ ভুলৰ কাৰণেই মানে এই দুৰ্ঘটনাটো হোৱা বুলি আমি বুজি পাইছোঁ বা দেখিবলৈ পাইছোঁ আৰু ইতিমধ্যে সঞ্জয় ৰয় সেই ট্ৰাকখনৰ ড্ৰাইভাৰ সঞ্জয় ৰয় আছিলে তেওঁকো আমি ডাক্তৰী চিকিৎসা পৰীক্ষা কৰোৱা হৈছে আৰু প্ৰথমতে আমি চিপাঝাৰ PHCত ভৰ্তি কৰাইছিলোঁ চিকিৎসাৰ কাৰণে ইয়াৰ পিছত তেওঁ ডক্তৰে ৰেফাৰ কৰিলে মংগলদৈ চিভিল হস্পিটেললৈ মংগলদৈ চিভিল হস্পিটেলত তেওঁলোকৰ প্ৰাথমিক ট্ৰিটমেণ্ট অলপ হ'ল আৰু তাৰ পৰা ইতিমধ্যে ৰেফাৰ কৰিছে ইতিমধ্যে আমি তাৰ পৰা GMCলৈকে সঞ্জয় ৰয়ক লৈ গৈ থকা হৈছে আৰু যিখন ট্ৰাক আছিলে ট্ৰাকখনৰ যিখন ডাম্পাৰ আছিলে এই ডাম্পাৰখনৰ ড্ৰাইভাৰ আছিলে শফিকুল ইছলাম তেওঁক বাবুল বুলি কয় তেওঁৰো জখম হৈছে তেওঁ কিন্তু বৰ্তমানলৈকে অলপ সুস্থ থকা বুলি ডক্তৰৰ পৰা জানিব পৰা যায় টোটেল আচলতে 3 জন মানুহ আছিলে যিখন ট্ৰাক আছিলে ট্ৰাকখনত অকল ড্ৰাইভাৰে আছিলে আৰু যিখন ডাম্পাৰ আছিলে ডাম্পাৰত হেণ্ডিমেন আৰু ড্ৰাইভাৰ আছিলে কিন্তু হেণ্ডিমেনজনৰ বিশেষ এটা জখম হোৱা এতিয়ালৈকে আমি জনাত বিশেষ জখম হোৱা নাই আৰু তথাপিতো আমি গোটেইকেইজনকে মেডিকেল কৰাইছোঁ কিন্তু বেছি ছিৰিয়াছ কণ্ডিশ্যন দেখা গৈছে ট্ৰাকখনৰ ড্ৰাইভাৰ মানে শফিকুল ইছলাম এলাইজ বাবুলক।